My dear students, আজি মই ক্লাছ 10 সাপ্লিমেণ্টাৰী ৰিডাৰৰ লেসন 3 ফুটপ্ৰিণ্টছ উইদাউট ফিট আলোচনা কৰিবলৈ ওলাইছোঁ অসমীয়াত। প্ৰতিটো লাইন আমি আলোচনা কৰিম অসমীয়াত, তোমালোকে মনোযোগেৰে শুনিবা। লগতে এটো প্ৰথম ভিডিঅ' হ'ব পাৰ্ট 1 ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ, সেকেন্ড ভিডিঅ'ত পাৰ্ট 2 হ'ব আৰু তাতে তোমালোকে কোৱেশ্চন আনসাৰৰ PDF ফাইল ডিসক্ৰিপশনত মই দি দিম, তোমালোকে ডাউনলোড কৰি ল'বা। বলা আমি আৰম্ভ কৰোঁ। যে ফুটপ্ৰিণ্টছ উইদাউট ফিট মানে ফুটপ্ৰিণ্টছ পথ অবিহনে পদচিহ্নসমূহ, যেটো লেসন H.G. Wells নামৰ লেখকে ৰচনা কৰিছে। ইয়াত ওপৰত দিছে কেন এ ম্যান বিকাম ইনভিজিবল, যে এজন মানুহ অদৃশ্য হ'ব পাৰেনে। This is the story of scientist who discovers how to make himself invisible. এটো ষ্টৰী হ'ল এজন বৈজ্ঞানিকৰ যিজনে আৱিষ্কাৰ কৰিছিল যে কেনেকৈ নিজকে অদৃশ্য কৰিব পাৰি। Does he use or misuse his discovery? যে সেই সাইণ্টিষ্টজনে তেওঁৰ যেটো আৱিষ্কাৰ আছিল সেইটো শুদ্ধ পথত ব্যৱহাৰ কৰিছে নে অশুদ্ধ পথত ব্যৱহাৰ কৰিছে। এটা আমাক কুৱেশ্যনবিলাকো দিছে, গতিকে বলা আমি আৰম্ভ কৰোঁ লাইন বাই লাইন। ষ্টৰীটো আগতে বুজি লওঁ। যে দ্য টু বয়েজ ষ্টাৰ্টেড ইন ছাৰপ্ৰাইজ এট দ্য ফ্ৰেছ মুডি ইমপ্ৰিণ্টছ অফ এ পেয়াৰ অফ বেয়াৰ ফিট। দুজন ল'ৰাই এযোৰা খালী ভৰিৰ সতেজ বোকাৰ চিহ্ন দেখি বিস্ময়ত চক খাই জাপ মাৰি উঠিল। হোৱাট ৱাজ এ বেয়াৰ ফুটেড মেন ডুইং অন দ্য ষ্টেপছ অফ এ হাউচ ইন দ্য মিডল অফ লণ্ডন। যে লণ্ডনৰ মধ্যভাগত এটা ঘৰৰ চিৰিত এজন খালী ভৰিৰ মানুহে কি কৰি আছিল। এণ্ড হুৱেৰ ৱাজ দ্য মেন, আৰু মানুহজন ক'ত আছিল। এজ দ্য গেষ্ট এ ৰিমাৰ্কেবল চাইট মেট দিয়াৰ আইজ। যেতিয়া তেওঁলোকে চাইছিল এক উল্লেখযোগ্য দৃশ্য সিহঁতৰ চকুত পৰিছিল। এ ফ্ৰেছ ফুটমাৰ্ক এপিয়াৰ্ড ফ্ৰম নো হুৱেৰ। কৰবাৰ পৰা অদ্ভুত এক সতেজ পদচিহ্ন। ফাৰ্দাৰ ফুটপ্ৰিণ্টছ ফ্লোড ওৱান আফটাৰ এনাডাৰ। অধিক পদচিহ্ন এটাৰ পিছত এটাকৈ আছিল। ডিচেণ্ডিং দ্য ষ্টেপছ ফাইণ্ড প্ৰগ্ৰেছিং ডাউন দ্য ষ্ট্ৰীট। পদচিহ্নবোৰ হ্ৰাস অৱৰোহণ কৰি পথেৰে অগ্ৰসৰ হৈছিল। দ্য বয়েজ ফ্লোড ফেচিনেটেড আনটিল দ্য মুডি ইম্প্ৰেশ্যনছ বিকেম ফেণ্টাৰ এণ্ড ফেণ্টাৰ এণ্ড এট লাষ্ট ডিছএপিয়াৰ্ড অলটুগেডাৰ। বিমুগ্ধ ল'ৰাকেইটাই বোকাময় খোজকেইটা অনুসৰণ কৰিলে, অনুজ্জ্বল অৱস্থাৰ পৰা অদৃশ্যমান হোৱালৈ এই অনুসৰণ অব্যাহত ৰাখিলে। অৰ্থাৎ ল'ৰা দুটা আছিল, দুটা ল'ৰাই এনেকৈ মানুহ নেদেখাকৈ পদচিহ্নবিলাক পৰিছিল ভৰিৰ, ইয়াৰ পিছে পিছে সিহঁতে গৈ আছিল। যেতিয়ালৈকে অদৃশ্য নহৈছিল তেতিয়ালৈকে সিহঁতে কি কৰিছিল, পিছে পিছে গৈছিল। দ্য এক্সপ্লেনেশ্যন অফ দ্য মিষ্ট্ৰী ৱাজ ৰিয়েলি চিম্পল এনাফ। ৰহস্যটোৰ ব্যাখ্যা সঁচাকৈয়ে যথেষ্ট সৰল আছিল। দ্য bewildered boys had been following a scientist who had just discovered how to make the human body transparent. আচৰিত হোৱা ল'ৰাকেইজনে এগৰাকী বৈজ্ঞানিকক অনুসৰণ কৰিলে, যি অলপতে মানৱ শৰীৰ কেনেদৰে স্বচ্ছ কৰিব পৰা যায় সেয়া আৱিষ্কাৰ কৰিছে। Griffin, the scientist, had carried out experiment after experiment to prove that the human body could become invisible. গ্ৰিফিন নামৰ বিজ্ঞানিকজনে কেনেদৰে মানৱ শৰীৰ অদৃশ্য কৰিব পৰা যায় তাৰ বিষয়ে পৰীক্ষাৰ উপৰি পৰীক্ষা সম্পূৰ্ণ কৰে। Finally, he swallowed certain rare drugs and his body became as transparent as a sheet of glass, though it also remained as solid as glass. অৱশেষত কোনো বিৰল ঔষধ খালে আৰু তেওঁৰ শৰীৰ এক কাঁচৰ পাতৰ দৰে স্বচ্ছ হৈ পৰিল, অৱশ্যই কাঁচৰ দৰে গোটা হৈ থাকিল। অৱশেষত তেওঁ এনেকুৱা এটা ঔষধ বনালে যিটো ঔষধ খোৱাৰ পিছত গ্ৰিফিন নামৰ চাইণ্টিষ্টটোৰ শৰীৰ কি হৈ গ'ল, একেবাৰে অদৃশ্য হৈ গ'ল। Brilliant scientist though he was, Griffin was rather a lawless person. যে গ্রিফিন যদিও ব্রিলিয়ান্ট সাইন্টিস্ট অর্থাৎ মেধাবী বৈজ্ঞানিক আছিল,
কিন্তু তেওঁ আইন নমনা ব্যক্তি আছিল। His landlord disliked him and tried to eject him. তেওঁৰ ঘৰৰ মালিকে তেওঁক পচন্দ কৰা নাছিল আৰু তেওঁক তাৰ পৰা খেদিব বিচাৰিছিল। ইন ৰিভেঞ্জ গ্ৰিফিন ছেট ফায়াৰ টু দ্য হাউচ। প্ৰতিশোধ স্বৰূপে গ্ৰিফিনে তেওঁৰ সেই ঘৰৰ মালিকৰ ঘৰত জুই লগাই দিছিল। টু গেট এৱে উইদাউট বিং চিন হি হেড টু ৰিমুভ হিজ ক্লথ। কোনো নেদেখাকৈ তাৰ পৰা পলাবৰ কাৰণে তেওঁ কি কৰিছিল, তাৰ শৰীৰৰ কাপোৰ খুলি পেলাইছিল। থাছ ইট ৱাজ ডেট হি বিকেম এ হোমলেছ ৱাণ্ডাৰাৰ। তাৰপিছত তেওঁ হৈ গৈছিল অগৰীৰ মানুহৰ নিচিনা, অনাই বনাই ঘূৰি ফুৰা মানুহৰ নিচিনা হৈ গৈছিল। উইদাউট ক্লথ, উইদাউট মানি এণ্ড কোৱাইট ইনভিজিবল। টকা নোহোৱাকৈ, তাৰপিছত কাপোৰ কানি নোহোৱাকৈ তেওঁ একেবাৰে অদৃশ্য হৈ গৈছিল। আনটিল হি হেপেন টু ষ্টেপ ইন ছাম মুড এণ্ড লেফ্ট ফুটপ্ৰিণ্টছ এজ হি ৱাকড। অৱশ্যে বোকাত খোজ পেলাই পদচিহ্ন এৰি যোৱাৰ আগতেহে তেওঁ সম্পূৰ্ণ কি আছিল, অদৃশ্য আছিল। অৰ্থাৎ তেওঁ মানে অদৃশ্যই আছিল। যেতিয়া বোকা মাটিত খোজকাঢ়ি গৈছিল তেতিয়া নিশ্চয় তাৰ পদচিহ্নটো সেই মানে বোকাত পৰিছিল আৰু তেতিয়া সেই ল'ৰাটোৱে কি কৰিছিল, লক্ষ্য কৰিছিল। হি এস্কেপড ইজিলি এনাফ ফ্ৰম দ্য বয়েজ হু ফ্ল'ড হিজ ফুটপ্ৰিণ্টছ ইন লণ্ডন। তেওঁ সহজে ল'ৰাকেইজনৰ পৰা যথেষ্ট দূৰ পলাই যায় যি লণ্ডনত তেওঁৰ পদচিহ্ন অনুসৰণ কৰিছিল। বাট হিজ এডভেঞ্চাৰ্ছ ৱেৰ বাই নো মিনছ অভাৰ। কিন্তু তেওঁৰ অভিযানবোৰ ইমানতে শেষ নহ'ল। হি হেড চুজেন এ বেড টাইম অফ দ্য ইয়াৰ টু ৱাণ্ডাৰ এবাউট লণ্ডন উইদাউট ক্লথ। তেওঁ বিনা কাপোৰেৰে লণ্ডনত ঘূৰাৰ বাবে বছৰটোৰ এক বেয়া সময় বাছি ল'লে। ইট ৱাজ মিড উইণ্টাৰ। এয়া শীতকালৰ মধ্যভাগ আছিল। দ্য এয়াৰ ৱাজ বিটাৰলি কোল্ড এণ্ড হি কুড নট ডু উইদাউট ক্লথ। বতাহ বৰ বেয়াকৈ শীতল আছিল আৰু তেওঁ কাপোৰ অবিহনে থাকিব পৰা নাছিল। ইনষ্টেড অফ ৱাকিং এবাউট দ্য ষ্ট্ৰীট হি ডিচাইডেড টু শ্লিপ ইন টু এ বিগ লণ্ডন ষ্ট'ৰ ফৰ ৱাৰ্মথ। পথবোৰত খোজকঢ়াৰ পৰিৱৰ্তে তেওঁ উষ্ণতাৰ বাবে অৰ্থাৎ গৰমৰ বাবে এক ডাঙৰ লণ্ডন ষ্ট'ৰলৈ যোৱাৰ সিদ্ধান্ত লৈছিল। ক্লজিং টাইম এৰাইভড। বন্ধ হোৱাৰ সময় উপস্থিত হৈছিল। দোকানখন যেতিয়া মানে ডাঙৰ এই লণ্ডন ষ্ট'ৰ বন্ধ কৰাৰ সময়তো তাত যাই উপস্থিত হৈছিল। এণ্ড এজ চুন এজ দ্য ডোৰ্ছ ৱেৰ শ্বাট গ্ৰিফিন ৱাজ এবল টু গিভ হিমছেল্ফ দ্য প্লেজাৰ অফ ক্লথিং এণ্ড ফিডিং হিমছেল্ফ উইদাউট ৰিগাৰ্ড টু এক্সপেন্স। দুৱাৰ বন্ধ হোৱাৰ লগে লগেই গ্ৰিফিনে নিজকে কাপোৰৰ সন্তুষ্টি দিবলৈ সক্ষম হ'ল আৰু খৰচ পৰোৱাই নকৰাই নিজৰ পেট ভৰাবলৈ সক্ষম হ'ল। হি ব্ৰোক অপেন বক্সেছ এণ্ড wrappers এণ্ড ফিটেড হিমছেল্ফ আউট উইথ ৱাৰ্ম ক্লথছ। তেওঁ বাকচ বুলি মেৰুওৱা কাগজবোৰ ছিঙিলে আৰু নিজকে গৰমৰ কাপোৰেৰে সজ্জিত কৰিলে। Soon with shoes, an overcoat and a wet-brimmed hat, he became a fully dressed and visible person. সোনকালে জোতা, অভাৰকোট আৰু বহল প্ৰান্তৰ টুপিৰ সৈতে তেওঁ সম্পূৰ্ণ সাজ পোছাক পৰিধানকাৰী এক দৃশ্যমানৰ ব্যক্তিত পৰিণত হ'ল। In the kitchen of the restaurant he found cold meat and coffee, and he followed up the meal with sweets and wine taken from the grocery store. ৰেষ্টুৰেণ্টৰ ৰান্ধনীঘৰত তেওঁ ঠাণ্ডা মাংস আৰু কফি পালে আৰু আহাৰৰ পিছত তেওঁ খাদ্য সামগ্ৰীৰ দোকানত পোৱা মিঠাই আৰু মদ খালে। অৱশেষত তেওঁ এক লেপৰ দমত হৈ পৰিল। Finally he settled down to the sleep on a pile of quilts. অৱশেষত তেওঁ এইবিলাক খাই বৈ পেট ভৰাই তেওঁ এটা লেপ পালে, সেই লেপত তেওঁ টোপনি গ'ল। If only Griffin had managed to wake up in good time, all might have been well. যদিহে গ্ৰিফিনে ঠিক সময়ত উঠিবলৈ সক্ষম হ'লেহেঁতেন সকলো নিশ্চয় ঠিকেই থাকিলেহেঁতেন। As it was, he did not wake up until the assistants were already arriving next morning. তেওঁ পিছদিনা ৰাতিপুৱা সহায়কবোৰ উপস্থিত হোৱাৰ আগতে সাৰ পাই যাব পৰা নাছিল। When he saw a couple of them, যেতিয়া তেওঁ সিহঁতৰ কেইজনমানক আগবাঢ়ি অহা দেখিলে,
দেখিলে এপ্ৰ'চিং হি পিংকড এণ্ড বিগান টু ৰান। তেতিয়া নেকি কেইজনমান সেই দোকানৰ কৰ্মচাৰীবিলাক তেওঁৰ পিনে আগুৱাই আহিবলৈ দেখিলে তেওঁ তাৰ পৰা কি কৰিলে দৌৰ মাৰিবলৈ তেওঁ আতংকিত হ'ল আৰু ধৰিবলৈ আৰম্ভ কৰিলে। দে নেচাৰেলি গেপ চেছ অৱগত চেছ তেওঁলোকে স্বাভাৱিকভাৱেই অনুসৰণ কৰিলে অৰ্থাৎ পিছে পিছে সকলোৱে গ'ল। ইন দ্য এণ্ড হি ৱাজ এবল টু এস্কেপ অনলি বাই কুইকলি টেকিং অফ হিজ নিউলি ফাউণ্ড ক্লথ। অৱগত নতুনকৈ পোৱা কাপোৰবোৰ দ্ৰুতভাৱে খুলিহে পলাবলৈ সক্ষম হ'ল। কাৰণ তেওঁ যেতিয়া কাপোৰ পিন্ধিছিল তেওঁ দৃশ্যমান হৈছিল আৰু যেতিয়া দোকানৰ সেই কৰ্মচাৰীবিলাক তেওঁৰ পিছে পিছে ধৰি গৈছিল ধৰিবৰ কাৰণে তেতিয়া তেওঁ অদৃশ্য হ'বৰ কাৰণে তেওঁৰ শৰীৰত থকা কাপোৰবিলাক খুলি তেওঁ অলংগ হৈ গ'ল আৰু অদৃশ্য হৈ গৈছিল। চ' ওৱান্স মোৰ হি ফাউণ্ড হিমছেল্ফ ইনভিজিবল বাট নেক্ট ইন দ্য চিল জানুৱাৰী এয়াৰ। অৱগত নতুনকৈ কাপোৰ দ্ৰুতভাৱে খুলি পেলাবলৈ সক্ষম হ'ল, গতিকে তেওঁ এবাৰ পুনৰ নিজকে অদৃশ্যৰূপে পালে, কিন্তু শীতল জানুৱাৰীৰ বতাহত উলংগ হৈ গ'ল। কাৰণ জানুৱাৰী মাহ আছিল তেতিয়া লণ্ডনত জানুৱাৰী মাহত বৰ বেয়া ঠাণ্ডা থাকে। সেই ঠাণ্ডাত তেওঁ আকৌ মানুহৰ পৰা পলাবৰ কাৰণে অদৃশ্য হৈ গ'ল আৰু তেওঁ গোটেই শৰীৰ অলংগ হৈ গ'ল। এতিয়া ঠাণ্ডাত তেওঁ বহুত পাব লাগিব আৰু ঠাণ্ডাত তেওঁ কঁপিব লাগিব। দিছ টাইম হি ডিচাইডেড টু ট্ৰাই দ্য ষ্টক অফ এ theoretical company in the hope of finding not only clothes but also something that would hide the empty space above his shoulders. এবাৰ তেওঁ মাত্ৰ কাপোৰ পোৱাৰ আশাতেই নহয়, কিন্তু তেওঁৰ কান্ধৰ ওপৰত খালী ঠাইখিনি লুকাবৰ বাবে কিবা পোৱাৰ আশাত এক নাটক কোম্পানীৰ গুদামত চেষ্টা কৰাৰ সিদ্ধান্ত ল'লে। Shivering with cold he hurried to Dairyland. ঠাণ্ডাত কঁপি তেওঁ নাট্যজগতৰ কেন্দ্ৰ ডিউৰিলেণ্ডলৈ লৰালৰিকৈ গ'ল, অৰ্থাৎ দৌৰি গ'ল। দ্য চেণ্টাৰ অফ দ্য থিয়েটাৰ ৱৰ্ল্ড, যিটো নেকি তোমাৰ কি বুলি কোৱা হৈছে নাট্যজগতৰ কেন্দ্ৰ বুলি কোৱা হৈছে ডিউৰিলেণ্ড। হি চুন ফাউণ্ড এ চুইটেবল শ্বপ। সোনকালে তেওঁ এক উপযুক্ত দোকান বিচাৰি পালে। হি মেড হিজ ৱে ইনভিজিবল upstairs and came out a little later wearing bandages around his forehead, dark glasses, false nose, big bushy side whiskers and a large hat. তেওঁ নিজৰ পথ বিচাৰি অদৃশ্যভাৱে ওপৰ মহললৈ গ'ল আৰু অলপ পিছতেই তেওঁৰ কপালৰ চৌদিশে বেণ্ডেজ লগাই কলা চশমাৰ সৈতে নকল নাক, বৃহৎ ভাবুৰা দাঢ়ি লগাই এক ডাঙৰ টুপি পিন্ধি ওলাই আহিল। To escape without being seen, he callously attacked the shopkeeper from behind, after which he robbed him of all the money he could find. নেদেখাকৈ পলোৱাৰ সময়ত তেওঁ দোকানীজনক পিছফালৰ পৰা নিৰ্দয়ভাৱে আক্ৰমণ কৰিলে। তাৰপিছত তেওঁ পোৱা সকলো ধন তেওঁৰ পৰা লুটিলে। Eager to get away from crowded London, he took a train to the village of Iping. জনসমাগম থকা লণ্ডনৰ পৰা পলোৱাৰ ইচ্ছাৰে তেওঁ আইপিং নামৰ গাঁৱলৈ ৰেলগাড়ীৰে গ'ল, য'ত স্থানীয় অতিথিশালত দুটা কোঠা বন্দবস্ত কৰিলে। where he booked 2 rooms at the local inn. inn মানে হ'ল হোটেল, সৰু হোটেল যিবিলাক গাঁৱত থাকে, আৰু সেই গাঁওখনৰ নাম আছিল আইপিং। তেওঁ লণ্ডনৰ পৰা লৰালৰিকৈ তাৰ পৰা পলাই আইপিং নামৰ সেই গাঁওখনলৈ গ'ল, য'ত এটা সৰু হোটেলত 2টা ৰুম তেওঁ বুক কৰিলে। The arrival of a stranger at an inn in winter was in any case an unusual event. এটা অতিথিশালত শীতকালত এজন অচিনাকি লোকৰ উপস্থিতি যিকোনো কাৰণতে এক অস্বাভাৱিক ঘটনা আছিল। কাৰণ লণ্ডনত সেই আইপিং চহৰত তেনেকুৱা ঠাণ্ডা দিনত অতিথিবিলাক যোৱা অৰ্থাৎ মানে ৰুম ভাড়া লোৱাটো হোটেলত এটা মানে অস্বাভাৱিক কথা আছিল, কাৰণ তেতিয়া কোনো মানুহ ৰুম ভাড়া লোৱা নাছিল। কিন্তু সেই সময়ত যে সাইণ্টিষ্টজনে লৈছিল সেইটো এটা অস্বাভাৱিক ঘটনা আছিল। A stranger of such uncommon appearance set all tongues wagging. এনেধৰণৰ অস্বাভাৱিক চেহেৰাৰ আঁচোৱা সকলোৰে জিভা লৰালে, কাৰণ তেওঁৰ চেহেৰাটো অস্বাভাৱিক আছিল। সেইটো দেখি চবে মানে থত খাই উঠিছিল। মিছেছ হল, দ্য লেণ্ডলৰ্ডছ ৱাইফ, মেড এভৰি এফৰ্ট টু বি ফ্ৰেণ্ডলি। আৰু সেই
ইন অৰ্থাৎ এই হোটেলখনৰ মালিকৰ ৱাইফ যাৰ নাম আছিল মিছেছ হল শ্ৰীমতী হলে মিলাপ্ৰীতিৰে বাবে সকলো প্ৰকাৰৰ চেষ্টাই কৰিছিল সেই চাইণ্টিষ্টৰ লগত মিলাপ্ৰীতিৰে কথা পাতিবৰ কাৰণে মিল মহব্বতেৰে কথা পাতিব বা তাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিব সকলো চেষ্টাই কৰিছিল বাট গ্ৰিফিন হেড নো ডিজায়াৰ টু টক কিন্তু গ্ৰিফিনৰ কথা কোৱাৰ কোনো ইচ্ছা নাছিল এণ্ড told her my reason for coming to Iping is a desire for solitude আৰু গ্ৰিফিনে সেই মিছেছ হলক কৈছিল যে মোৰ আইপিং অহাৰ কাৰণ হৈছে অকলশৰে থকাৰ ইচ্ছা I do not wish to be disturbed in my work আৰু মোৰ কামত কোনো ধৰণৰ ব্যাঘাত জন্মাটো নিবিচাৰোঁ Beside an accident has affected my face তদুপৰি এই দুৰ্ঘটনাই মোৰ চেহেৰাক ক্ষতিগ্ৰস্ত কৰিছে তেওঁ মিছা কথা কৈছিল সেই হোটেলৰ মালিকৰ ৱাইফক যে মোৰ এক্সিডেণ্ট হৈছিল যাৰ কাৰণে মোৰ চেহেৰাটো এনেকুৱা হৈছে গতিকে মোৰ কামত মই কোনো ধৰণৰ ডিষ্টাৰ্ব নিবিচাৰোঁ গতিকে মই অকলশৰীয়াকৈ থাকিব বিচাৰোঁ Satisfied that her guest was an eccentric scientist তেওঁৰ অতিথিগৰাকী অস্বাভাৱিক আচৰণকাৰী বৈজ্ঞানিক বুলি সন্তুষ্টি থাকিল and in view of the fact that he had paid her in advance তদুপৰি তেওঁ যেহেতু আগতীয়াকৈ ধন পৰিশোধ কৰিছে সেয়ে যেহেতু চাইণ্টিষ্টজনে ৰুম লোৱাৰ আগতে এডভান্স টকা দিছিল যাৰ কাৰণে মিছেছ হলো মান্তি হৈছিল মিছেছ হল was prepared to excuse his strange habits and irritable temper শ্ৰীমতী হলে তেওঁৰ আচৰিত অভ্যাস আৰু বিৰক্তিৰ মেজাজক আগ্ৰস্ত কৰিবলৈ প্ৰস্তুত হ'ল বাট দ্য ষ্টলেন মানি ডিড নট লাষ্ট লং কিন্তু চুৰি কৰি অনা সেই টকাখিনি বেছিদিন নাথাকিল গ্ৰিফিনৰ হাতত শেষ হৈ গ'ল এণ্ড প্ৰেজেণ্টলি গ্ৰিফিন হেড টু এডমিট ডেট হি হেড নো মোৰ ৰেডি কেছ আৰু অৱশেষত গ্ৰিফিনে স্বীকাৰ কৰিবলৈ বাধ্য হ'ল যে মোৰ হাতত আৰু নগদ টকা নাই He pretended, however, that he was expecting a check to arrive at any moment. তেওঁ যিকোনো মুহূৰ্তত এখন চেক আহিবলগীয়া আছে বুলিও মিছেছ হলক ভাও ধৰিলে Shortly afterwards, a curious episode occurred. কিছু সময়ৰ পিছত এক কৌতূহলজনক অধ্যায়ৰ উদ্ভৱ হয় এটা ঘটনা ঘটিল Very early in the morning, a clergyman and his wife were awakened by noises in the study যে দুকমুকালিতে অৰ্থাৎ খুব ৰাতিপুৱাই এজন যাজক অৰ্থাৎ আৰু তেওঁৰ পত্নীয়ে অধ্যয়ন কক্ষত হোৱা শব্দৰ বাবে সাৰ পালে যাজক মানে হ'ল মন্দিৰত যিবিলাক থাকে এইবিলাক যাজক ধৰ্মযাজক বুলি কয় যে ধৰ্মযাজক আৰু তেখেতৰ পত্নী অতি সোনকালেই তেখেতৰ পঢ়া শুনাৰ ৰুমত শব্দ হোৱা বুলি সিহঁতে সোনকালেই উঠিলে Creeping downstairs, they heard the chink of money being taken from the clergyman's desk. তলৰ মহললৈ আহি তেওঁলোকে যাজকৰ ডেস্কৰ পৰা মুদ্ৰা লোৱাৰ জনজন শব্দ শুনা পালে গতিকে আমি আজি 15 নম্বৰ এইখিনিলৈ সমাপ্ত কৰিলোঁ নেক্সট দ্বিতীয় পাৰ্টত আমি আলোচনা কৰিম উইদাউট মেকিং এনি নইজ ইয়াৰ পৰা আৰম্ভ কৰি বাকি যিখিনি আছে আমি দ্বিতীয় পাৰ্টত আলোচনা কৰিম মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে শ্বেয়াৰো কৰিবা নিজৰ বন্ধু বান্ধৱীৰ সৈতে ধন্যবাদ